এখন গাঁৱত এটা ডাঙৰ ঘৰ আছিল। সেই ঘৰটোত মোহন আৰু তেওঁৰ পত্নী কমলা আৰু তেওঁলোকৰ দুটা ল'ৰা ছোৱালীৰ সৈতে বসবাস কৰিছিল। মোহন বহুত অহংকাৰী আৰু নিৰ্দয়া স্বভাৱৰ মানুহ আছিল। মোহনৰ ঘৰৰ বাহিৰত এখন ডাঙৰ বাগিচা আছিল আৰু মোহনে বাগিচাখনৰ বহুত ধ্যান ৰাখিছিল আৰু বাগিচাখন সদায় চাফ চিকুণ কৰিছিল আৰু বাগিচাখনৰ ভিতৰলৈ কাকোৱে যাবলৈ নিদিছিল। মই অকণমান ওলাই যাওঁ, তুমি বাগিচাখনৰ ধ্যান ৰাখিবা যাতে গৰু ছাগলী আৰু গাঁৱৰ ল'ৰা ছোৱালীবোৰ বাগিচাখনৰ ভিতৰলৈ সোমাই নাযায়। হ'ব হ'ব, ঠিক আছে। মোহন কামৰ বাবে বাহিৰলৈ গুচি গ'ল আৰু কমলাই বাগিচাখনৰ গেটখন মাৰি অকণমান আৰাম কৰিবলৈ আহিল। কিন্তু কেতিয়া তাইৰ টোপনি আহি গ'ল তাই গমেই নাপালে। পিংকি বোলা, আমি বাগিচাখনত অকণমান খেলোঁগৈ। নাই নাই, নাযাওঁ, মায়ে গালি পাৰিব। আৰে পিংকি, মা এতিয়া শুই আছে, মা শোৱাৰ পৰা উঠাৰ আগতেই আমি তাৰ পৰা গুচি আহিম আৰু আমি বাগিচাখন লেতেৰা নকৰোঁ। তাৰপাছত পিংকি আৰু ৰাজু বাগিচাখনলৈ খেলিবলৈ গুচি গ'ল। তেতিয়াই এজনী চৰাই আহি বাগিচাখনৰ গেটখনতে পৰিলহি আৰু তাই ভাবি আছিল যে তাই বাঁহটো ক'ত সাজিব। মই বাৰু এতিয়া বাঁহটো ক'ত সাজু? বহুত সময় ভবাৰ পাছত চৰাইজনীয়ে এজোপা গছ দেখিলে। মই নহলে এই গছজোপাৰ ওপৰতেই মোৰ বাঁহটো সাজোঁগৈ। তাৰপাছত চৰাইজনী গৈ গছজোপাৰ ওপৰত বাঁহ সাজিবলৈ ধৰিলে আৰু পিছদিনা যেতিয়া মোহন বাগিচাখনলৈ আহিলে তেতিয়া বাগিচাখনৰ লেতেৰাবোৰ দেখি তাৰ বহুত খং উঠিল। মোহনে গৈ কমলাক বাগিচাখনৰ কথা সুধিলে আৰু তেতিয়া তাই ক'লে যে ল'ৰা ছোৱালীকেইটা আৰু তাই আজি বাগিচাখনলৈ যোৱাই নাই। তাৰপাছত মোহন আকৌ বাগিচাখনলৈ গ'ল আৰু দেখিলে যে গছজোপাৰ ওপৰত চৰাই বাঁহ সাজিছে কিন্তু বাঁহটো সম্পূৰ্ণই হোৱা নাছিল। এয়া নিশ্চয় চৰাই কাম, এই বাঁহটো সাজোতেই চাগে মোৰ বাগিচাখন লেতেৰা হ'ল, মই এতিয়াই এই বাঁহটো ইয়াৰ পৰা উলিয়াই পেলাই দিম। তাৰপাছত মোহনে গছজোপাৰ পৰা বাঁহটো আনি বাহিৰলৈ পেলাই দিলে আৰু বাগিচাখন চাফ চিকুণ কৰি ঘৰলৈ গুচি গ'ল। তাৰপাছত চৰাইজনী গছলৈ আহিলে আৰু গছজোপা তাই সজা বাঁহটো নাপাই বহুত আচৰিত হ'ল। কিন্তু তাই আকৌ সেই গছজোপাতেই আৰু এটা বাঁহ সাজিবলৈ ধৰিলে। কিন্তু মোহনে চৰাইজনীয়ে সজা এইটো বাঁহো দেখিলে আৰু সি সেই বাঁহটো বাহিৰলৈ উলিয়াই পেলাই দিলে। বাৰে বাৰে মোহনে এনেকুৱাই কৰিলে কিন্তু তথাপিও চৰাইজনীয়ে হাৰ নামানিলে। এদিন মোহন কামত কেইদিনমানৰ বাবে বাহিৰলৈ যাবলগীয়া হ'ল। মই কামত কেইদিনমানৰ বাবে বাহিৰলৈ যাম, তুমি বাগিচাখনৰ ধ্যান ৰাখিবা, এজনী চৰাইয়ে বাগিচাখন বহুত লেতেৰা কৰি থাকে। মোহন যোৱাৰ পাছতেই চৰাইজনীয়ে বহুত কষ্ট কৰি গছজোপাত বাঁহটো সাজি উলিয়ালে আৰু চৰাইজনী বহুত সুখী হ'ল কাৰণ তাইৰ বাঁহটো সাজি হৈ গ'ল। আৰু দুদিনমানৰ পাছতেই চৰাইজনীয়ে বাঁহটোত কণী পাৰিলে আৰু কিছুদিনৰ পাছতেই কণীকেইটাৰ পৰা পোৱালি ওলাল। মোৰ মৰমৰ মাইনাহঁত, তোমালোক বহুত ধুনীয়া, মই এতিয়া তোমালোকৰ বহুত ধ্যান ৰাখিম। তোমালোকৰ চাগে ভোক লাগিছে ন, ৰ'বা মই তোমালোকলৈ খাদ্য আনোগৈ। তাৰপাছত চৰাইজনীয়ে পোৱালিকেইটাৰ বাবে খাদ্য আনিবলৈ গুচি গ'ল আৰু অকণমানি পোৱালিকেইটা বাঁহটোত অকলে আছিল। তেতিয়াই তালৈ মোহন আহিলে আৰু চৰাই পোৱালিৰ মাত শুনি ইফালে সিফালে চাবলৈ ধৰিলে। আৰে এইয়া চৰাই মাত বাৰু, ক'ৰ পৰা আহি আছে? তেতিয়াই মোহনে গছজোপাৰ ওপৰত থকা চৰাই বাঁহটো দেখিলে। আৰে এই বাঁহটো আকৌ ক'ৰ পৰা আহিল? মই কমলাক কৈছিলোঁ বাগিচাখনৰ ধ্যান ৰাখিবলৈ, কিন্তু তাই আৰাম কৰাৰ পৰা আজৰি পালেহে বাগিচাখনৰ ধ্যান ৰাখিব পাৰিব। এই বাঁহটোৰ বাবে যে মোৰ গোটেই বাগিচাখন লেতেৰা হৈ আছে। এতিয়া চৰাইজনীয়ে এই পোৱালিকেইটাক খাদ্য খুৱাব, তেতিয়া মোৰ বাগিচাখন আৰু লেতেৰা হ'ব। নাই নাই নাই, মই এই বাঁহটোৰ কিবা এটা কৰিব লাগিব। তাৰপাছত মোহনে গছজোপাৰ পৰা বাঁহটো আনি বাহিৰলৈ পেলাই দিলে আৰু সি বহুত সুখী হ'ল। তেতিয়াই চিলনীৰ নজৰ চৰাই পোৱালিকেইটাৰ ওপৰত পৰিল আৰু চিলনীজনী আহি চৰাই পোৱালিকেইটা খাই পেলালে আৰু তেতিয়াই তালৈ চৰাইজনী আহিল আৰু সেইবোৰ দেখি চিঞৰিবলৈ ধৰিলে আৰু মোহনে তাতে ৰৈ সেই সকলোবোৰ চাই আছিল। মোৰ পোৱালিকেইটা এৰি দে, সিহঁতক নাখাবি। চৰাইজনীয়ে তাইৰ পোৱালিকেইটা বচাবলৈ চিলনীজনীৰ লগত কাজিয়া কৰিলে কিন্তু অকণমানি চৰাইজনীয়ে চিলনীজনীৰ লগত জিকিব নোৱাৰিলে আৰু চিলনীজনীয়ে তাইৰ পোৱালিকেইটা খাই পেলালে আৰু চৰাইজনীয়েও বহুত দুখ পালে। তাৰপাছত চিলনীজনী তাৰ পৰা উৰি গুচি গ'ল। এতিয়া মজা পালি, তই যে এই বাগিচাখনৰ পৰা আঁতৰি যোৱা নাছিলি সেইবাবে তই আজি এই শাস্তিখিনি পালি।
তাৰ মানে এই সকলোবোৰ তই কৰিলি। মোৰ চকুৰ সন্মুখতেই মোৰ অকণমানি পোৱালিকেইটা মৰা দেখিলোঁ। মই তোক কেতিয়াও শুদাই নেৰো, কেতিয়াও শুদাই নেৰো মই তোক। তাৰপাছত মোহনে চৰাইজনী আৰু বাঁহটোক আনি গাড়ীৰ ৰাস্তাত পেলাই দিলেহি। তেতিয়াই এখন গাড়ী আহি চৰাইজনীক চেপি মাৰি থৈ গ'ল আৰু চৰাইজনী মৰাৰ পাছতেই এজনী চৰাই চুৰেল হৈ গ'ল। মই আহি গ'লো মোৰ আৰু মোৰ পোৱালিকেইটাৰ মৃত্যুৰ প্ৰতিশোধ ল'বলৈ। তোক মই কেতিয়াও শুদাই নেৰো। তাৰপাছত চৰাই চুৰেলজনী মোহনৰ বাগিচাখনলৈ সোমাই গ'ল আৰু গোটেইবোৰ ফুল নিমিষতে ছিঙি পেলালে আৰু তাই বহুত সুখী হ'ল। মই গোটেইবোৰ বৰবাদ কৰি পেলাম আৰু তোক মই কেতিয়াও সুখত থাকিবলৈ নিদিওঁ আৰু তোৰ এই বাগিচাখনো মই শেষ কৰি পেলাম। তাৰপাছত চৰাই চুৰেলজনী লুকাই থাকিলে আৰু তেতিয়াই বাগিচাখনলৈ মোহন আহিল আৰু বাগিচাখনৰ এনেকুৱা অৱস্থা দেখি সি আচৰিত হৈ গ'ল। হে ভগৱান, এইখন বাৰু মোৰেই বাগিচা হয়নে? কাৰ ইমান সাহস হ'ল মোৰ বাগিচাখনৰ এনেকুৱা অৱস্থা কৰিবলৈ? মোহনৰ বহুত দুখ লাগিল, কিন্তু সি কৰিবনো কি, বাগিচাখন চাফ চিকুণ কৰি সি ঘৰলৈ গুচি গ'ল। পিছদিনা চৰাই চুৰেলজনী তালৈ আকৌ আহিল আৰু তাইৰ যাদুৰে গোটেই বাগিচাখন চৰাই বাঁহে বাঁহ কৰি পেলালে। ৰাতিপুৱা শোৱাৰ পৰা উঠি আহি যেতিয়া মোহনে তাৰ বাগিচাখনৰ তেনেকুৱা অৱস্থা দেখিলে তেতিয়া তাৰ বহুত খং উঠিল। এইবোৰ আচলতে কোনে কৰি আছে, মই একোৱে বুজি পোৱা নাই, ৰাতিটোৰ ভিতৰতে ইমানবোৰ চৰাই আহিল। তাৰপাছত মোহনে কমলা আৰু ল'ৰা ছোৱালী কেইটাক বাহিৰলৈ মাতি আনি সুধিলে, কিন্তু কমলা আৰু ল'ৰা ছোৱালী কেইটাই সেইবোৰ একোৱেই নাজানে। তাৰপাছত মোহনে গোটেই দিনটো বাগিচাখন চাফ চিকুণ কৰিলে আৰু ভাগৰ লগাত সি শুই গ'ল। সকলোবোৰ হোৱাৰ পাছত চৰাই চুৰেলজনী এইবাৰ মোহনৰ ঘৰৰ ভিতৰলৈ আহিলে আৰু গোটেই ঘৰটোতেই কোটাৰে ভৰ্তি কৰি পেলালে আৰু তাৰ পাছত ল'ৰা ছোৱালী কেইটাক গৈ খুটিবলৈ ধৰিলে। মা, ক'ত আছা? আমাক বচোৱাহি, এই চৰাইজনীয়ে আমাক এতিয়া মাৰি পেলাব। পিংকি আৰু ৰাজুৱে চিঞৰ বাখৰ কৰি থাকিলে, কিন্তু তথাপিও চৰাই চুৰেলজনীৰ সিহঁতৰ ওপৰত দয়া নালাগিল আৰু সিহঁতক খুট মাৰি মাৰি সিহঁতৰ কপালৰ পৰা তেজ উলিয়াই দিলে। চৰাই চুৰেলজনীয়ে সিহঁতক ৰুমৰ পৰা বাহিৰলৈ ওলাবলৈ নিদিলে আৰু বহুত সময়ৰ মূৰতহে চৰাই চুৰেলজনী সিহঁতৰ ওচৰৰ পৰা আঁতৰি গৈছে। ইয়াৰ পৰা সোনকালে পলোৱা, নহলে চৰাই চুৰেলজনী আকৌ আহিব। তাৰ পাছত দুয়োটা মাক দেউতাকৰ ওচৰলৈ গ'ল আৰু কান্দিবলৈ ধৰিলে। আৰে, তোমালোকৰ এয়া কি হ'ল আৰু কেনেকৈ দুখ পালা? দেউতা, এজনী চৰাই চুৰেলে আমাৰ এনেকুৱা অৱস্থা কৰিলে। চৰাই চুৰেল, তোমালোকে এইবোৰ কি কৈছা? এনেকুৱা একো বস্তু নাই, তোমালোক ইয়াতে বহা, মায়ে তোমালোকক ঔষধ লগাই দিব। পিছদিনা ৰাজু আৰু পিংকি স্কুললৈ গৈ আছিল, তেতিয়াই চৰাই চুৰেলজনী আহি সিহঁতৰ সন্মুখতে ৰ'লহি। ৰাজু, চৰাই চুৰেলজনী আকৌ আহিল, ইয়াৰ পৰা সোনকালে পলোৱা। তহঁত মোৰ পৰা পলাই ক'তো যাব নোৱাৰ, মোৰ পোৱালিকেইটাৰো একো দুখ নাছিল, কিন্তু তহঁতৰ দেউতাৰে বাঁহৰ পৰা মোৰ পোৱালিকেইটাক উলিয়াই পেলাই দিলে আৰু তেতিয়াই চিলনীয়ে সিহঁতক খাই পেলালে। এতিয়া তহঁতৰ দেউতাৰে গম পাব ল'ৰা ছোৱালী নাইকিয়া হ'লে কেনেকুৱা লাগে। আমাৰ দেউতাই তোমাৰ লগত বহুত বেয়া কৰিলে, তেওঁ এনেকুৱা কৰিব নালাগিছিল, কিন্তু সি তেনেকুৱা কৰিলে, এতিয়া তাৰ শাস্তি তহঁতে পাবি। তাৰ পাছত চৰাই চুৰেলজনীয়ে সিহঁতৰ পিছা কৰিবলৈ ধৰিলে আৰু সিহঁত পতাপত আহি ঘৰ পালেহি আৰু মাক দেউতাক সকলোবোৰ কথা ক'লে। এই সকলোবোৰ আপোনাৰ কাৰণেই হৈছে, আপুনি কি বুজিব, ল'ৰা ছোৱালী নাইকিয়া হ'লে মাকৰ কি অৱস্থা হয়। মোৰ ভুল হৈ গ'ল, মই চৰাইজনীৰ লগত এনেকুৱা কৰিব নালাগিছিল। আজি মোৰ ল'ৰা ছোৱালী কেইটাক দেখিহে মোৰ অনুভৱ হৈছে, সেইদিনা চাগে চৰাইজনীৰো এনেকুৱাই অৱস্থা হৈছিল। মোহন তেতিয়াই বাগিচাখনলৈ গ'ল আৰু বাগিচাখনৰ গেটখন খুলি দিলে আৰু বাগিচাখনৰ ভিতৰত চৰাইয়ে খাবলৈ ঠায়ে ঠায়ে পানী আৰু দানা থৈ দিলে। মোহনে সদায়ে চৰাই চুৰেলজনীক ক্ষমা খুজি থাকিলে, কিন্তু চৰাই চুৰেলজনীয়ে পিংকি আৰু ৰাজুক সদায়ে দিগদাৰ কৰি থাকিলে, কিন্তু তথাপিও মোহনে হাৰ নামানিলে আৰু সদায়ে চৰাই চুৰেলজনীক ক্ষমা খুজি থাকিলে। এদিন চৰাই চুৰেলজনীয়ে সিহঁতক আকৌ দুখী কৰিবলৈ আহিলে। সিহঁতে সিহঁতৰ ভুলটো সঁচাকৈয়ে বুজি পালে, গতিকে মই আৰু সিহঁতক দুখী কৰাটো ভাল নহ'ব। তাৰ পাছৰে পৰা সেই বাগিচাখনত আৰু কোনেও চৰাই চুৰেলজনীক দেখা নাপালে আৰু মোহনৰ বাগিচাখন তেতিয়াৰে পৰা চৰাই চিৰিকটিয়ে ভৰি থাকে।